সকলো লৈকে ডিহিংস ব্লগৰ হিষ্ট্ৰিকেল সিৰিজৰ অন্য এটা হিষ্ট্ৰিকেল ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি আমি উপস্থিত আছোঁ পশ্চিম ধেমাজিত অৱস্থিত ঘুগুহা দৌলত। এই ঘুগুহা দৌলটো নিৰ্মাণ কৰিছিলে আমাৰ স্বৰ্গদেউ সুদাংফা বা বামুনি কোঁৱৰ। কোঁৱৰে তেওঁৰ মাকৰ স্মৃতিত আৰু তেওঁৰ মাকৰ নাম আছিলে ঘুগু কোঁৱৰী, আৰু ঘুগু কোঁৱৰী আছিলে আমাৰ স্বৰ্গদেউ তায়ো খামটিৰ দ্বিতীয়গৰাকী পত্নী। তেতিয়াহ'লে বলক আমি আহোম বুৰঞ্জীৰ লগত জড়িত এই দৌলটো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰোঁ। আহোম স্বৰ্গদেউ তায়ো খামটিৰ দুগৰাকী পত্নী আছিল। দুয়োগৰাকীৰ ভিতৰত সৰু পত্নী তেওঁৰ প্ৰিয় আছিল। এই কাৰ্যক ডাঙৰ পত্নীয়ে সহজভাৱে ল'ব পৰা নাছিল। এবাৰ তায়ো খামটিৰ অনুপস্থিতিত ডাঙৰ ৰাণীয়ে শাসনভাৰ চলাবলগীয়া হয়। এই সুযোগতে ডাঙৰ ৰাণীয়ে মিছা অভিযোগত সৰু ৰাণীৰ ওপৰত বিচাৰ চলাই শিৰচ্ছেদ কৰিবলৈ নিৰ্দেশ দিয়ে। তাৰোপৰি সৰু ৰাণী সেইটো সময়ত সন্তান সম্ভাৱ আছিল, কিন্তু মন্ত্ৰীসকলে সৰু ৰাণীক বিশেষ কৌশলেৰে ভোঁৰেৰে নদীত উটাই পঠাই দিয়ে আৰু অৱশেষত তেওঁলোক আহি হাবুং নামে ঠাইত উপস্থিত হয়। ইয়াতেই তেওঁলোকক এজন ব্ৰাহ্মণে আশ্ৰয় দিয়ে আৰু সৰু ৰাণীয়ে ইয়াতে এটা পুত্ৰ সন্তানৰ জন্ম দিয়ে আৰু তেওঁৱে পিছলৈ সুদাংফা বা বামুনি কোঁৱৰ নামেৰে পৰিচিত হয়। পিছলৈ সুদাংফাই তেওঁৰ মাকৰ স্মৃতিত হাবুঙৰ পৰা অলপ দূৰত অৱস্থিত ঘুগুহা নামে ঠাইত এই দৌলটো নিৰ্মাণ কৰিছিল। এই দৌলটোৰ চাৰিওফালে দুটা জুৰীয়া গড় দেখা যায়। লগতে আহোম যুগতে খন্দা ছটাকৈ গোলাকৃতিৰ পুখুৰী দেখা পোৱা যায়। এই দৌলটোৰ গৰ্ভগৃহটো আঠখনীয়া আকৃতিত নিৰ্মাণ কৰা হৈছিল। বৰ্তমান এই দৌলটো আৰ্কিঅলজি ডিপাৰ্টমেণ্ট অফ আসামৰ নিয়ন্ত্ৰণাধীন। দলৰ চৌহদতে এইজোপা হ'ল অশোক গছ। জনবিশ্বাস অনুসৰি অশোক ৰজাৰ জীয়েক অশোক কোঁৱৰীয়ে যেতিয়া তেওঁৰ গা মন বেয়া লাগিছিল এই গছজোপাৰ তলতে তেওঁ বহিছিল আৰু সকলো ধৰণৰ বেদনাৰ পৰা পৰিত্ৰাণ পাইছিল। দলৰ উন্নয়ন কমিটিৰ প্ৰেচিডেণ্ট আৰু প্ৰেচিডেণ্ট সভাপতিৰ আমাৰ অসমবাসীলৈ এটা বিশেষ বাৰ্তা আছে, আহকচোন তেওঁৰ মুখেৰে, মানে তেওঁ অসমবাসীলৈনো কি বাৰ্তা আছে? নমস্কাৰ, আপোনালোকক চেনেলৰ জৰিয়তে মই সদৌ অসমবাসীলৈ এটা বাৰ্তা প্ৰেৰণ কৰিব বিচাৰিছোঁ। অহা 8 মাৰ্চত আমাৰ আগন্তুক মহাশিৱৰাত্ৰি ভাগ পালন কৰা যাব। আমাৰ 3-দিনীয়া কাৰ্যসূচীৰে মহাশিৱৰাত্ৰি ভাগৰ আয়োজন কৰা হৈছে 7-8-9। গতিকে সদৌতি অসমবাসীলৈ মোৰ আন্তৰিক ধন্যবাদ আৰু ইয়াৰ দ্বাৰা মই নিমন্ত্ৰণ জনালোঁ আপোনালোকে এবাৰ আহি আমাৰ ঘুগুহা দৌলৰ এই মহাশিৱৰাত্ৰি ভাগত ভাগ লওক। ঘুগুহা দৌলত যথেষ্ট মানে ইয়াৰ তাৎপৰ্য আছে মন্দিৰত, গতিকে আপোনালোকৰ মনৰ কামনা সিদ্ধি হওক, গতিকে বহুত ভক্ত ইয়াত ভিৰ হয়, গতিকে আপোনালোকে এবাৰ আহক। এতিয়া ছাৰ দেখা গৈছে এতিয়া আমাৰ হাবুঙলৈ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা মানুহ আহে, এই দৌল ভাগিলেও তেনেকৈ মানুহ আহেনে বাৰু অসমৰ বিভিন্ন প্ৰান্তৰ পৰা? হয় হয়, আপুনি ভাল কথা এটা কৈছে। হাবুঙলৈ বিভিন্ন প্ৰান্তৰ পৰা, অসমৰ বিভিন্ন প্ৰান্তৰ পৰা মানুহ আহে। আমাৰ এই ঘুগুহা দৌল ঐতিহ্যমণ্ডিত ঘুগুহা দৌললৈও বিভিন্ন জিলাৰ পৰা, অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আমাৰ ইয়ালৈও আহে মানুহ। কিন্তু এটা কথা হৈছে আমাৰ ইয়াত মানে কিছু অকণমান পিছ পৰি আছে, যদিও এতিয়া আমি চৰকাৰৰ লগত যোগাযোগ কৰিছোঁ ভৱিষ্যতলৈ অলপ আৰু উন্নত কৰিব পাৰোঁ নেকি, তাৰ বাবে আমি আশা ৰাখিছোঁ। আমাৰ ইয়াৰ পৰা হাবুং বেছি দূৰ নহয়, হাবুঙলৈ আহিলে আমাৰ ইয়াত দৰ্শন মাঠিয়ে দৰ্শন কৰি যায় সোমাই যায়, আৰু ঘুগুহা দৌললৈ অহা দৰ্শনাৰ্থীও হাবুঙলৈ অহা যোৱা কৰে। হয় হয় হয়, ধন্যবাদ। ঠিক আছে, এই দলটোৰ লগতে জড়িত হৈ থকা এজন বিশেষ ব্যক্তি আৰু এই ব্যক্তিজনে আমাক এই দলটোৰ লগত জড়িত কিছুমান বিশেষ কথা কিছুমান আমাৰ আগত জনাব, আহকচোন আমি তেওঁৰ মুখেৰে শুনো। মই এই দলৰ কৰ্মচাৰী, আমাক দৰমহা পাতি দিয়া আইকলজি ডিপাৰ্টমেণ্টৰ আণ্ডাৰ আমি দুজন আছোঁ কৰ্মচাৰী। সেই দলটো হ'ল আগতে ককা দেউতা এটা 1901 চনত জংঘৰ কাটি পাইছিলোঁ বুলি কৈছিলে, তেতিয়া জংঘল ধৰি আছিলে। জংঘৰ কাটি পাওঁতে তেতিয়া ইয়াত মাটি আছে 227 বিঘা মাটি আছে, 27 বিঘা মাটি আছে। সেই দলটো
জনামতে স্বৰ্গদেউ সুদাংফা মাকৰ স্মৃতি বামুনিকুই হয় হয় দিনত বনাইছিলে বুলি কৈছিলে মাকৰ স্মৃতি তেখেতে হয় হয় তেখেতে এখন কৰিবলৈ আছে কুঁৱৰীসকল আগতে গা ধুইছিলে তাত গৈ পিনে মানে যোনসকল আমাৰ আহোম কুঁৱৰী আছিলে আহোম কুঁৱৰী তেওঁলোকে গৈ এটা বিশেষ স্থানত যোনটো স্থানত তেওঁলোকে গা ধুইছিলে সেই ঠাই সেইটোৰ নাম কি আছিলে কুঁৱৰী বিল কুঁৱৰী বিল কুঁৱৰী বিল বুলি কয় হয় হয় আৰু তাত গা ধুইছিলে হয় তেখেতলোকে গা ধুলে তেতিয়া তেখেতে মুঠতে তেনেকৈ তেনেকৈ নামবিলাক কথাবিলাক তেতিয়া প্ৰচলিত হৈ আছিল হয় হয় তেতিয়া জংঘল কাটোগে তেতিয়া এটা ঢাপ পাইছিলে প্ৰকাণ্ড হয় হয় সেই ঢাপতে এতিয়া 227 বিঘা মাটি আছে 227 বিঘাৰ ভিতৰতে কলেজ আছে দুখন হাইস্কুল আছে পঞ্চায়ত আছে মানে এই ঘুগুহা দলৰ মাটিখিনিতে মানে কিছুমান অনুষ্ঠান কিছুমান গঢ় উঠিছে ন মানে পশ্চিম ধেমাজি মহাবিদ্যালয়খন ঘুগুহা দলৰ মাটিতে নিৰ্মাণ কৰা হৈছে নেকি মাটিতে নিৰ্মাণ কৰা হৈছে হয় হয় তাৰ পঞ্চায়ত আছে পঞ্চায়ত আছে তাৰপৰা এটা কেৱল সংঘৰ নামঘৰ আছে হয় হয় 150 ফুট দীঘল নামঘৰ হয় হয় আছে নামঘৰটো কিমান দীঘল বুলি কৈছে 150 ফুট দীঘল নামঘৰটো 150 ফুট দীঘল দীঘল আছে হয় হয় কেৱল সংঘৰ নামঘৰ হয় হয় তেনেকৈ তাৰমানে আগতে এতিয়া এইবিলাক ডেভেলপমেণ্ট হৈছিলে 2009 চনৰ ডেভেলপমেণ্ট হয় তাৰ মুখেৰে আৰু এটা বিশেষ কথা গম পাইছোঁ যে আমাৰ ঢকুৱাখানাৰ পৰা ধেমাজি এই গোটেই অঞ্চলজুৰি এজন বিশেষ ৰজা জড়িত হৈ আছে বোলে আৰিমত্ত ৰজা পুৰা আৰিমত্ত ৰজা আমাৰ এই ঠাইটুকুৰাই বিস্তৃত ঠাইটুকুৰাত মানে কেনেকৈ তেওঁ জড়িত হৈ আছে তেওঁ ঢকুৱাখানাৰ বাদ তেওঁ সৈন্য বাহিনী লগাই পিনে পুখুৰীবিলাক খান্দিছিলে হয় হয় মানে আৰিমত্ত ৰজাই ঢকুৱাৰ পৰা ধেমাজিয়ে গোটেই অঞ্চলত মানে অঞ্চলত এনেকুৱা ধৰণৰ পুখুৰী কিছুমান খান্দিছিলে বুলি জনা যায় ন আৰু পুখুৰীবোৰৰ আকৃতিবোৰ এনেকৈ আছে আৰু যে যোনটো বুটিকুৰ নামটো তাৰ পৰা আহিলে নেকি যে আৰিমত্ত ৰজাই বোলে যোনটো কোৰ লৈ পুখুৰীবোৰ খান্দিছিলে এটা সময়ত সেই যোনখন কোৰখনৰ আকৃতিটো মানে সৰু হৈ যোৱাৰ কাৰণে তাত তেওঁ পেলাই থৈ গুচি গ'ল বুলি কয় ন তাত বুটি অহাৰ কাৰণে এটা কামটো এৰিলা তাৰপিছত পুখুৰী নাই বুলি কৈছে আৰু সেইকাৰণে সেই ঠাইটুকুৰাৰ নাম কি হ'ল বুটিকুৰ